গোধনৰ সংৰক্ষণৰ নামত চলিছে কি কি চলিছে নগাঁৱৰ জ্যোতি গোশালাত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য গৰুৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰ কঠোৰ হৈছে সময়ে সময়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ কৰা হৈছে চোৰাংকৈ সৰবৰাহ কৰা গৰু এই উদ্ধাৰ হোৱা গৰুসমূহৰ যাতে বিপদ নঘটে তাৰ বাবে গোশালাত ৰখা হৈছে ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে নগাঁৱৰ বিভিন্ন প্ৰান্তৰ পৰাও সময়ে সময়ে উদ্ধাৰ কৰা হৈছে অবৈধভাৱে সৰবৰাহ হোৱা গৰু এই গৰুসমূহক সংৰক্ষণ তথা নিৰাপত্তা প্ৰদানৰ বাবে গৰুসমূহক ৰখা হৈছে নগাঁৱৰ গোশালাত পিছে নগাঁৱৰ বেঙেনাহাটীৰ গোশালাখনত কদৰ্যময় পৰিৱেশ সামান্য এটা গোহালি আছে যদিও গৰুৰ সংখ্যানুপাতে পৰ্যাপ্ত হোৱা নাই দিনে দিনে গৰু বাঢ়ি যোৱাত বেছিভাগ গৰুৱে তিতি থাকে ৰ'দে বৰষুণে একেবাৰে কদৰ্যময় পৰিৱেশ এনে পৰিস্থিতিত বহু গৰু বেমাৰত পৰিছে বহু গৰুৰ মৃত্যু হৈছে সময়ে সময়ে মৃত্যুৰ মুখত পৰি আহিছে গৰুসমূহ খাদ্যৰ অভাৱত গৰুসমূহ দিনে দিনে শুকাই খিনাই গৈছে বহু গৰু আঘাতপ্ৰাপ্ত গোশালালৈ অহাৰ পূৰ্বতে পোৱা আঘাত অথবা গোশালাত পোৱা আঘাতৰ হেনো নহয় কোনো চিকিৎসা বেমাৰতো হেনো গৰুৱে নাপায় চিকিৎসা চিকিৎসাৰ অভাৱত বহু গৰুৰ মৃত্যুৰ অভিযোগ ইয়াৰ সমান্তৰালভাৱে উত্থাপন হৈছে আৰু বহু অভিযোগ গোশালাৰ গৰু বিক্ৰী চোৰাং বজাৰত অভিযোগ মতে অসাধু চক্ৰই এটা দুটাকৈ হেনো নিতৌ চোৰাং বজাৰত বিক্ৰী কৰি আহিছে এইখন গোশালাৰ গৰু বেঙেনাহাটীত কেইবাখনো গো মাংসৰ দোকান গোশালাৰ গৰু কাটি বিক্ৰীৰ অভিযোগ এটা অসাধু চক্ৰই গোশালাখনৰ গৰু চুৰি কৰি কাটি বেঙেনাহাটীৰ দোকানত গো মাংস বিক্ৰী কৰি থকাৰ অভিযোগ উত্থাপিত হৈছে ইপিনে গোশালাখন পৰিণত হৈছে আলু পিঁয়াজৰ গুদামত এনে অভিযোগৰ পৰিপ্ৰেক্ষিতত প্ৰশ্ন উঠিছে তদন্ত হ'বনে গোশালা কৰ্তৃপক্ষৰ কৰ্মকাণ্ডৰ গোশালা কৰ্তৃপক্ষৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'বনে বিহিত ব্যৱস্থা নগাঁৱৰ পৰা পৰাগজ্যোতি হাজৰিকাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ